এডেৰী এপইণ্টমেণ্ট কেতিয়া দিব এডেৰী এপইণ্টমেণ্ট কেতিয়া দিব বহুতে সুধি আছে বা এডেৰী এপইণ্টমেণ্ট কেতিয়া দিব ভাবিছোঁ আজি ভিডিঅ'টো বনাই দিওঁ আজি কেইবাদিনো হ'ল মই ভিডিঅ' বনোৱা নাছিলোঁ আগতে বনোৱা ভিডিঅ'বোৰকে দি আছো তাত ভাল নাছিলে কাৰণে আজি এডিয়াৰী এপইণ্টমেণ্ট কেতিয়া দিব বহুতে সুধি থকা প্ৰশ্নটোৰ উত্তৰটো মই জনাই দিওঁ নমস্কাৰ মই মমতাজ এটা নতুন ভিডিঅ'ৰ সৈতে সকলো ওচৰলৈ আহিছোঁ আৰু আশা কৰিছোঁ ভিডিঅ'টো সকলোৱে ভাল পাব আৰু ভিডিঅ'টো শেষলৈকে চাব এতিয়া বহুতে মোক সুধি আছে যে বা এডিয়াৰী এপইণ্টমেণ্ট কেতিয়া দিব কেতিয়া দিব এতিয়া যিসকলে চাকৰি পাইছে তেওঁলোকৰ সকলোৱে মনত এটাই প্ৰশ্ন এ ডি এৰি এপইণ্টমেণ্ট লাগে জইন কৰিব লাগে চাকৰি কৰিব লাগে দৰমহাটো পাব লাগে লগৰক পাৰ্টি দিব লাগে ঘৰৰ মানুহক এটা এটা নিজৰ ইনকামেৰে উপহাৰ দিব লাগে সকলোৰে মনত এনেকুৱা প্ৰশ্নবোৰ আহি আছে হয় বাৰু আমাৰো আহিছিল সকলোৱে আহিবই কাৰণ নিজে এটা কষ্ট কৰি পাইছা ন কিমান কষ্ট কিমান মানে লাগি মেলি কিমান কষ্ট কৰি চাকৰিটো পাইছা এপইণ্টমেণ্টটো সোনকালে পাম বুলি ভাবি আছাটো পাবা নিশ্চয় কাৰণ যিহেতু বাইছ ডিচেম্বৰত দুটা বিভাগত অলৰেডি এপইণ্টমেণ্ট দিম বুলি আমাৰ মাননীয় চি এম ডাঙৰীয়াই জনাইছে তাৰপিছতে এ ডি আইৰীৰ কথা চিন্তা কৰিম বুলি কৈছে মানে কি হয় সেই দুটা ডিপাৰ্টমেণ্টত দি দিয়াৰ লগে লগে এ ডি এৰীৰ কথা চিন্তা কৰিব মানে হয়তো ডিচেম্বৰৰ শেষৰ সপ্তাহত নিদিব পাৰে কিন্তু জানুৱাৰী ফাৰ্ষ্ট উইক নহ'লে বিহুৰ পিছত হ'লেও দিব চিন্তা নকৰিবা কিন্তু জানুৱাৰী মাহত দিয়াটো একদম চিয়'ৰ ছিয়ৰ বুলি কৈছোঁ জানুৱাৰী মাহত দিয়াটো চিয়'ৰ কাৰণ জানুৱাৰীতকৈ দেৰিলৈকে নিনিয়ে কাৰণ তোমালোকৰ ৰিজাল্ট দিয়া দিন হ'ল ৰিজাল্ট দিয়া দিন হ'ল যেতিয়া তোমালোকৰ এপইণ্টমেণ্টটো নিশ্চয় এতিয়া পাবই লাগিছিলে ইমান দিনে কিন্তু আমাৰ যিহেতু এই মাজতে এটা জুবিনদা আমাৰ মাজৰ পৰা নোহোৱা হৈ গ'ল সেইটো এতিয়া কিমান বস্তু মানে চাব লগা হৈ গৈছে চৰকাৰেই হওক বা জি এম এ হওক আৰু তাৰ মাজতে এতিয়া শিক্ষা বিভাগত গৃহ বিভাগত আৰু বহুত বহুত কিবা কিবি বিভাগত চাকৰিবোৰ দিছে তো সেইটো কাৰণে লাহে লাহে এটা এটা কাম কৰি কৰি গৈ আছে এডিআটো দিম বুলি কৈছে নিশ্চয় দিব পাছ কৰি থৈছাই যেতিয়া চাকৰি হৈ আছে বুলি ভাবিয়ে থকা আৰু এপইণ্টমেণ্টটো লৈ জাষ্ট জইন কৰিব লাগে ডিউটি কৰিব লাগে দৰমহা পাই যাবা এতিয়া কথাটো কি হ'ল বহুতে মানে সুধি আছে যে বা বোলে মানে ইমান দিন হৈ গ'ল কিয় দিয়া নাই মানে কি হ'ল এ ডি আৰ বস্তুটোত বহুত ডিপাৰ্টমেণ্ট আছে ত' এতিয়া শিক্ষা বিভাগত বা কোনোবাই পাছ কৰিলে তাত মানে য'ত য'ত স্কুলত খালী আছে তাত সকলোকে ভৰাই দিলে তাত মানে ফুল হৈ গ'ল ঠিক হৈ গ'ল আৰু তেনেকৈ ঠিক গৃহ বিভাগতো কথাও কৈছোঁ মানে এতিয়া পুলিচতে হওক পুলিচত এতিয়া যিসকলে পালে তেওঁলোকে য'ত য'ত মানে ট্ৰেইনিং বা প্ৰশিক্ষণ দিয়ে তাত সকলোকে য'ত য'ত যিমান ল'ৰা বা ছোৱালী পাৰে মানে কৰিবৰ কাৰণে ট্ৰেইনিং তো সিমান সিমানখিনি তাত তাত ঠাই ঠাই দি দিলে তো তেওঁলোকো হৈ গ'ল কিন্তু এ ডি এৰিত তেনেকুৱা নহয় এ ডি এৰিত বহুত চাব লাগে ক'ত প'ষ্ট খালী আছে কোন ক'ত কেতিয়া ৰিটায়াৰমেণ্ট হোৱাৰ পিছততো এজন মানুহ পটককৈ ৰিটায়াৰমেণ্ট হৈ যোৱাৰ লগে লগে আকৌতো পটককৈ চাকৰি এটা কাৰোবাক দি দিব নোৱাৰে তাৰ পিছত যে মানুহ দৰকাৰ হ'ব তো তেনেকুৱা বস্তুবোৰ চাব লগা হয় কোন কেতিয়া ৰিটায়াৰমেণ্ট হ'ব কেতিয়া প'ষ্টটো খালী হ'ব বা তাৰ আগতে দিব পাৰি নেকি তেনেকুৱা বহুতো বস্তু এডিআৰিত চালি জাৰি চাই থাকে সেইটো কাৰণে এড এৰিত মানে তোমাৰ এপইণ্টমেণ্ট দিওঁতে অকণমান দেৰি হয় আমাৰ সময়ত এ ডি এৰিত এপইণ্টমেণ্ট এমাহৰ ভিতৰতে দি দিছিল কিন্তু তেতিয়া আকৌ সিমান হেৰি নাছিল অকল এ ডি আৰটো আছিল এইবাৰ আকৌ এ ডি আৰ ইটো বুলি নহয় এইবাৰ একেবাৰে পুলিচৰ তোমাৰ শিক্ষা বিভাগত আৰু আৰু বহুতো কিছুমান ধৰি লওক এটা জুবিন দা ঢুকাই গ'ল তাৰো কিছুমান চৰকাৰে কাম কৰি আছে এছ আই টিলৰ কিবা কিবি কিছুমান কাম কৰি আছে আৰু তো সেই সেইবোৰ কামতো ব্যস্ত হৈ আছে কাৰণে তোমালোকৰ এডে আি এপইণ্টমেণ্টটো অকণমান দেৰি হৈছে আৰু এডিয়াৰী যিহেতু বহুত ডিপাৰ্টমেণ্ট আছে তেওঁলোকৰ পৰা তেওঁলোকে ধৰি লওক লিষ্টবোৰ ল'ব ক'ত প'ষ্টিং লাগে কি লাগে সেইবোৰ বাৰু আগতীয়াকৈ লৈ ল'লে আগতীয়াকৈ লৈ ল'লে কাৰণেতো তোমালোকৰ ইণ্টাৰভিউ হ'ল বা তোমালোকৰ এই প'ষ্টবোৰ চিলেক্ট বা প'ষ্টবোৰ তোমালোকৰ য'ত য'ত খালী সিমানটো হিচাপত তোমালোকৰ ইণ্টাৰভিউ হ'ল সেইবোৰ আগতীয়াকৈ চাই থৈছে হ'লেও এটা দিবৰ সময়তটো চাব লাগিব ন ক'ত কিমান খালী কিবা কিবি কথা সেইবোৰ চাব লাগিব কাৰণে হয়তো তোমালোকৰ এপইণ্টমেণ্টটো দেৰি হৈছে তোমালোকে চিন্তা নকৰিবা তোমালোকৰ এপইণ্টমেণ্টটো অতি সোনকালে দিব বুলি মই ভাবিছোঁ জানুৱাৰী মাহত দিয়াটো চিয়ৰ কাৰণ জানুৱাৰী পিছলৈ নিনিয়ে জানুৱাৰী পিছলৈ আৰু অলপ দিনৰ পিছতো ইলেকশ্যন হৈ যাব ত' তাৰপিছত তাৰ আগলৈকে তোমালোকক দিব যিসকলে মানে এতিয়া যিহেতু আমাৰ চি এম ডাঙৰীয়াই কৈছে যে তোমাৰ বাইছ ডিচেম্বৰত দুটা ডিপাৰ্টমেণ্টত দিয়াৰ পিছতে আমি এ ডি আৰ কথা চিন্তা কৰিম তো এডিআীৰ কথা চিন্তা কৰিব মানে তেওঁলোকে জানুৱাৰীত দিব আৰু এটা কথা বহুতে মোক সুধি আছিলে মানে বা বোলে আমি যে এদাৰ দি তেতিয়া বোলে এপইণ্টমেণ্ট পাওঁ এপইণ্টমেণ্ট মানে ল'ম তেতিয়া আমাক পইচা চেচা দৰকাৰ হ'ব নেকি বা আমাক চাকৰি পাওঁতে পইচা দৰকাৰ হ'ব নেকি চাকৰি পোৱাৰ পিছত আমাক পইচা দৰকাৰ হ'ব নেকি বহুতে মোক সুধি আছে নিশ্চয় পইচা দৰকাৰ হ'ব সকলোকে কিয় কাৰণ এপইণ্টমেণ্ট আনিব যাওঁতে পইচা সকলোকে লাগিব মই বাৰু এপইণ্টমেণ্ট আনিব যোৱা নাছিলোঁ মোৰ যিহেতু কেঁচুৱা আছিলে কেঁচুৱা আনি লৈ থাকিলে মানে এপইণ্টমেণ্ট আনিব যাবলৈ অলপ অসুবিধা হয় তাতে গৰম দিন আছিলে বহুত গৰম আছিলে তো কেঁচুৱাটোৱে বহুত অশান্তি পাব মানুহ বহুত হৈছিলে তাত ভাড়াঘৰৰ পৰা ইত্যাদি মোৰ থাকিবলৈ খাবলৈ মেলিবলৈ অহা যোৱা বহুত মোৰ যোৰহাটৰ পৰা বহুত দূৰ হৈ যায় সেইটো কাৰণে মই এপইণ্টমেণ্ট আনিব যোৱা নাছিলোঁ মই এদিনৰ পিছত মই মোবাইলৰ পৰা মানে মোবাইলত ডাউনলোড কৰি লৈছিলোঁ ত' আৰু এটা তোমালোকক পইচাটো কি কাৰণে দৰকাৰ হ'ব সেইটো কাৰণে দৰকাৰ হ'ব সেইটো কাৰণে যিসকলে মানে এপইণ্টমেণ্ট পাম চাকৰি কৰিম বুলি ভাবি আছে তেওঁলোকে এনেই দুটকামান হাতত গোটাই থৈ দিবা মানে কি এপইণ্টমেণ্ট আনিব যাব লাগিব আৰু তোমালোকে চাকৰিটো যদি ঘৰৰ ওচৰত পাই যোৱা তেতিয়া টেনচন নাই ঘৰৰ যদি ওচৰত পাই যোৱা তেতিয়া তোমালোকে ঘৰৰ পৰা অহা যোৱা কৰি কৰিয়ে তোমালোকে পইচা একো খৰচ নাই দৰমহাৰ পৰা বাছ খটম কিন্তু কিছুমানে কি হয় নিজৰ ডিষ্ট্ৰিক্টৰ ভিতৰতো বহুত ভিতৰুৱা জেগা থাকে নিজৰ ডিষ্ট্ৰিক্টতে পাই যাব পাৰা কিন্তু নিজৰ ডিষ্ট্ৰিক্টৰ ভিতৰত হ'লেও মানে বহুত ভৰৰুৱা জেগা থাকে যদি সেই ভিতৰুৱা জেগাবোৰত যদি তোমালোকে চাকৰি পাই যোৱা নহয় তেতিয়া তোমালোকে মানে ভাড়া ঘৰত থাকিবই লাগিব কাৰণ অহা যোৱা কৰিবলৈ তুমি তিনি চাৰি ঘণ্টা খৰচ কৰিব নোৱাৰা কাৰণ তোমাৰ ডিউটিটো মেইন ডিউটি বোলে নটা বজাত পাবগৈ লাগিব তুমিতো আৰু একেবাৰে গাড়ীখনৰ পিছত সিখনত উঠি উঠি গ'ল যাওঁতে যাওঁতে তুমি নটা বজাত নাপাব পাৰা কাৰণ কেতিয়াবা গাড়ী বন্ধ হ'ব পাৰে কেতিয়াবা কেতিয়াবা গাড়ী নচলিব পাৰা কেতিয়াবা বৰষুণ দিব কেতিয়াবা ৰ'দ দিব কিছুমান অসুবিধা থাকেই তেনেকুৱা তো সেইবোৰ অসুবিধাৰ কাৰণে তুমি সময়ত গাড়ী নাপাবও পাৰা সেইটো কাৰণে সেই সময়ছোৱাত মানে তুমি প্ৰথমটো চাকৰিটোত এপইণ্টমেণ্টটো লৈ জইন কৰি দিয়াৰ লগে লগেতো তুমি দৰমহা পাই নোযোৱা তুমি এক মাহ চাকৰি কৰিবই লাগিব তাৰপিছত দৰমহা পাবা ত' সেই মাহটো চলিবলৈ কাৰণে নিজক পইচা দৰকাৰ হ'ব বা যদি ভাড়া ঘৰত থকা বিচনা দৰকাৰ হ'ব চচ কেৰাহী বা গেছ কিছুমান বস্তু নিজৰ শুবলৈ মেলিবলৈ কম্বল বিচনা বা বেডশ্বীট চেডশ্বীট বহুতো কিছুমান নিজ মানে নিজৰ নিজৰ সামগ্ৰী দৈনন্দিন জীৱনত ব্যৱহাৰ হোৱা সামগ্ৰীবোৰ তোমাক ভাড়া ঘৰত থাকিলে দৰকাৰ হ'বই তো সেইখিনি কিনিবলৈ কাৰণে তোমাক পইচা দৰকাৰ হ'ব তো তাৰ কাৰণে তুমি দুটকামান পইচা গোটাই থ'ব লাগিব বা সেই সময়ত তোমাক কোনোবা আত্মীয়ক তুমি সহায়ো কৰি দিব পাৰে তেনেকুৱাও হয় কিছুমানৰ ঘৰত পইচা যদি নাথাকে তেতিয়া সেই সময়ত আত্মীয়ক তুমি সৰা সহায় কৰি দিয়ে তাৰপিছত দৰমহা পোৱাৰ পিছত সেইখিনি পইচা তিকৌ ধাৰটো মাৰি দিয়ে তেনেকুৱাও হৈ যায় বাৰু দেই মই তেনেকুৱাও দেখিছোঁ সেইটো কাৰণে কৈছোঁ কিন্তু তেনেক সেই ক্ষেত্ৰত কিন্তু পইচা দৰকাৰ হয় কিন্তু চাকৰিটো পাবলৈ কাৰণে পইচা দৰকাৰ নহয় সেই চাকৰিটো পোৱাৰ পিছত নিজক খৰচ কৰিবৰ কাৰণে বা সেই মাহটোত যে কেনেকৈ চলিবা সেইটো ক্ষেত্ৰত পইচা দৰকাৰ হয় কাৰণ এপইণ্টমেণ্ট আনিব যাবলৈ পইচা লাগিব বা যদি তুমি ঘৰৰ ওচৰত চাকৰি নেপায় যদি দূৰ এখন দূৰ জেগাৰডোখৰ পৰা ঘৰৰ পৰা বহুত দূৰত পোৱা তেতিয়া ভাড়াঘৰত থাকিবলৈ পইচা লাগিব বা কাপোৰ কানি কিনিবলৈ পইচা লাগিব কাৰণ তুমি এতিয়া ডেইলি ঘৰত পিন্ধি থকা কাপোৰবোৰ ডিউটিলৈ পিন্ধি যাব নোৱাৰা বা আমি এতিয়া ঘৰত ৰং বিৰং ইটো সিটো বেলেগ বেলেগ পিন্ধি থাকোঁ কিন্তু ডিউটি জেগালেতো সেনেকুৱা পিন্ধিব নোৱাৰি একদম ফৰ্মেল ড্ৰেছ চিম্পুল ড্ৰেছ পিন্ধিব লাগিব ধৰি লোৱা এতিয়া মই বিয়া খাব যোৱা মেখেলা চাদৰবোৰ এতিয়া ডিউটিলৈ পিন্ধিব নোৱাৰোঁ বা পাৰ্টি খাবলৈ যোৱা ক'ৰবাত বা কিবা ফুৰিব যোৱা কাপোৰবোৰ মই ডিউটি জেগাত পিন্ধিব নোৱাৰোঁ তাত চিম্পুল চিম্পুল বেলেগ বেলেগ কাপোৰ দৰকাৰ হয় তো কেনেকুৱা বস্তু দুই এটা কিনিবলৈ কাৰণে পইচা দৰকাৰ হয় নিজে যেতিয়া নিজে দৰমহা যেতিয়া পাবা তেতিয়া কিনিবাই কিন্তু দৰমহা নোপোৱা সেই মাহটোৰ ভিতৰতো পিন্ধিবলৈ খাবলৈ কেইটকামান পইচা দৰকাৰ হ'ব তো সেই ক্ষেত্ৰত পইচা দৰকাৰ হ'ব তো যিসকলে মানে জানিব বিচাৰি আছিল মই সেই কথাখিনিও কৈ দিলোঁ লগালে লগতে মানে পইচা কি কাৰণত দৰকাৰ হ'ব পইচা বেলেগ কাৰণত দৰকাৰ নহয় চাকৰিৰ ক্ষেত্ৰত দৰকাৰ নহয় তুমি যে চাকৰিটো পাবা তুমি সেই চাকৰিটো কৰিব ডিউটি চিউটি যাবলৈ মেলিবলৈ বা এপইণ্টমেণ্ট আনিব যাবলৈ বা অহা যোৱা কৰিবলৈ ফৰ্মেল কাপোৰ চাপোৰ কিবা কিবি সৰু সুৰা বস্তুবোৰ কিনিবলৈহে তোমাক পইচা দৰকাৰ হ'ব চাকৰিটোত তোমাক পইচা একো দৰকাৰ নহয় কিন্তু তুমি সেই চাকৰিটো পোৱাৰ পিছত সেই মাহটো চলিবলৈ কাৰণে বা দমহা পোৱা দমহা পোৱালৈকে তুমি সেই মাহটো চলিবলৈ তোমাক কিছুমান পইচা দৰকাৰ হ'ব তো সেই বস্তুটো তুমি এতিয়াৰ পৰা পাৰিলেও দুটকামান গোটাই গোটাই থৈ দিবা যিসকলে মানে নিজে এতিয়া বৰ্তমান ইনকাম তাকিবি প্ৰাইভেট কৰি হ'লেও ইনকাম কৰি আছে যিসকলে নতুনকৈ পাইছা যিসকলে ইনকাম নাই তেওঁলোকে চিন্তা নকৰিবা তেওঁলোকৰ মাক দেউতাক আহিছে যে মাক দেউতাক আনিব নহ'লে বাই ভনী ককাই ভাই বা পৰিয়ালৰ আত্মীয়ক তুমি দি হ'লেও সহায় কৰিব তেনেকুৱাও হয় বাৰু যিসকলক দিয়ে তেনেকেই সহায় হৈ যাব যিসকলক নি গোটাব পাৰে তেওঁলোকে গোটাই থৈ দিলেও একো আপত্তি নাই সেইবোৰ মেনেজ হৈ যায় মুঠতে যেনে তেনে সেইটো চিন্তা কৰিবলগীয়া বিষয় নহয় এইটো খালী পইচা কেইটামান দৰকাৰ হয় বাৰু প্ৰথম চাকৰি পোৱাৰ পিছত সেই মানে কি এপইণ্টমেণ্ট আনিব যাবলৈ আৰু নহ'লে এনেকৈ তোমাৰ ভাড়াঘৰত প্ৰথমতেতো ওচৰত পালে এইটো ভালেই যেন যদি কেনেবাকৈ তুমি বেলেগ এখন ডিষ্ট্ৰিক্টত পাই যোৱা দূৰত পাই যোৱা তেতিয়া তুমি ভাড়াঘৰত থাকিবলৈ তোমাক ভাড়াঘৰত যিখিনি বস্তু দৰকাৰ হয় সেইখিনি বস্তু তোমাক লাগিব কিন্তু সেইখিনি মানে মই নিজে যেতিয়া দেখিছোঁ সেইটো কাৰণে কৈ দিছোঁ মোৰ ক্ষেত্ৰত তেনেকুৱা হৈছিলে কিন্তু মোৰ ঘৰত থাকিব লগা নহ'লে কাৰণ মই যদিও পঞ্চাছ কিলোমিটাৰ দূৰত পাইছিলোঁ তেতিয়া মোৰ ট্ৰেইনৰ অহা যোৱা সুবিধাটো আছিলে কাৰণে মই ট্ৰেইনত অহা যোৱা কৰিছিলোঁ সেইটো কাৰণে মোৰ ভাড়াঘৰৰ কষ্টটো নহ'লে হ'লেও মোৰ কাপোৰ কানি কিনিবলৈ অলপ পইচা দৰকাৰ হৈছিলে বাৰু সেয়া মোৰ হাজবেণ্ড আছিলে কাৰণে তেওঁ সহায় কৰিলে মোক কিন্তু তোমালোকৰ যিসকলৰ মানে পইচা আছে বা আছে নাইকিয়া সকলে দুই টকা গোটাই থৈ দিবা নিজকে দৰকাৰ হ'ব পিছত এনেও আকৌ তোমালোকে চাকৰি জইন কৰাৰ পিছত দৰহা চৰমহা পাবাই তেতিয়াতো এনেও দি দিব পাৰিবা বা তেতিয়া তোমালোকে কোনোবা কাৰোবাৰ ধাৰালৈ হ'লেও মেনেজ কৰি ল'ব পাৰিব তো একো চিন্তা কৰিব লগা বিষয় নাই আৰু যিসকলে ভাবি আছিলে এডিয়াৰী এপইণ্টমেণ্টটো কেতিয়া দিব কেতিয়া দিব তো তেওঁলোকক মই কৈ দিলোঁ এডিয়াৰী এপইণ্টমেণ্ট জানুৱাৰী মাহত দিব চিয়'ৰ কেলৈ কৈছোঁ কাৰণ ডিচেম্বৰৰ শেষৰ সপ্তাহত সকলোকে পাৰ্টি কৰিবলৈ দিব নতুন বছৰৰ মানে আৰম্ভ হ'ব আৰু তাৰ শেষৰ বছৰতো সকলোকে ফূৰ্তি ফাৰ্তা কৰিব দিব বছৰৰ শেষ যিহেতু তো এই নতুন বছৰত দিব বুলি মই ভাবিছোঁ দুহেজাৰ ছাব্বিছ চনৰ জানুৱাৰী মাহত বিহুৰ আগত নহ'লে বিহুৰ পাছত দিয়াটো চিয়'ৰ তো আজিলৈ আহিছোঁ মোৰ ভিডিঅ' যিসকলে নতুনকৈ চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে মোৰ ভিডিঅ'বোৰ চাই ভাল পায় কমেণ্ট দিব আৰু কিহৰ ওপৰত মই ভিডিঅ' দিব লাগে আৰু বহুতে মোক পঢ়াৰ ওপৰত ভিডিঅ' দিব কৈছে এ ডি আৰ ওপৰত মই কেনেকৈ পঢ়িছিলোঁ কি কথা তাৰ ওপৰতো মই ভিডিঅ' দিছোঁ বাৰু আৰু কিছুমান দৰকাৰ হৈছে মই সেইখিনি নোটছ কেনেকৈ বনাইছিলোঁ সেইবোৰ ওপৰতো দিম আজিলৈ আহিছোঁ ধন্যবাদ